ঘৰখনৰ পুৰণা হৈ যোৱা বস্তু এটা আঁতৰাই নতুন এটা ল'বলৈ কাৰণো মন নাযায়। মন গ'লেও কিন্তু কেতিয়াবা যে ইমান টকাৰ অভাৱ হয়, আৰু যেতিয়া পেলাই নিদিয়াকৈ পুৰণা বিচনা চৌকেচ আদি বস্তুবোৰ একেবাৰে কম পইচাত কোনোবাই আহি নতুন কৰি দিব পাৰে, তেতিয়া টকা বাচি যোৱাৰ লগতে বস্তুকেইপদ যেতিয়া নতুনকৈ পাওঁ, এই কৌশলটো আপোনালোকক বাৰু শ্বেয়াৰ নকৰি পাৰোঁনে? গুড মৰ্ণিং, আমাৰ হাঁহিমতী এই মাত্ৰ উঠি আহিছে, আহিয়ে যিটো হাঁহি মাৰিছে। কালি আমাৰ খৰি আনিলে এক গাড়ী, এতিয়া এখেতে সেই অলপমান শুকান খৰিখিনি কাটি আছে আৰু ইখিনি আছে ইফালে। এই মানুহজনক সেইদিনাখন মই পিছফালৰ পৰা অকণমান দেখুৱাইছিলোঁ, আজি সন্মুখৰ পৰা দেখুৱাই দিছোঁ। আশা কৰোঁ আপোনালোকৰ সকলো ভালে আছে, কুশলে আছে। এতিয়া আমি আগফালে আহি আছোঁ কাৰণ আমাৰ ঘৰত কালি কেইটামান বস্তু যে আমি লৈ থৈ আহিছিলোঁ দোকানত, সেই বস্তুকেইটা এতিয়া বৰ্তমান ঘৰত আহি পাইছেহি। বহুকেইটা কাম আছে আছে কৈ আছিলোঁ, কি কৰিব আৰু, জীৱনত কাম কৰি কেতিয়াও শেষ নহয়, ইটো কৰিব সিটো থাকে, সিটো কৰি শেষ হ'ব বেলেগ এটা ওলাব। বৰষুণটো নাই দিয়া, কি সেইফালে দিছিলে নেকি? নাজিৰাত বৰষুণ ন, আজিকালি এনেকুৱাই হ'ল, পায় এফালে বৰষুণ দিলে এফালে নিদিয়ে। অঁ এখন দি পঠাইছে ন, আৰু প্লাই এখন ক'ত থলা? অঁ এইখন চানমাৰ্কাখন বৰ ধুনীয়া লাগিছে ন, ৰংটো আপোনালোকে ক'বচোন ভাল লাগিছেনে? লগাই দিয়াৰ পিছতহে শ্ব' উঠিব পিছে, অকল ভিডিঅ' কৰি নাথাকোঁ, হাতে কামে লাগিয়ে যাওঁ, তাকে দেখুৱাই দিছোঁ আপোনালোকক, নহ'লে আকৌ ভাবি থাকিব ন, অকল ভিডিঅ'হে কৰে আৰু দেই, একো কাম চাম নকৰে বুলি। মোক বোলে আজি যোগালি বনাইছে, হৈ যাবনে? এনেকুৱা কাম কৰিছে নহয়, যোগালীক একদম আজৰি দিয়া নাই, বুজিছেনে? অকণমান আঁতৰি যাবহে লাগে, যোগালীক একদম বিচাৰি গৈ পায়ে, যোগালী খাই যোগালী খালি হাজিৰাটো ভালকে দিব লাগিব, আকৌ নিদিলে নহব। বলিয়া কি হল, কিবা আখতি কৰিছে? চোতালত কিন্তু বৰ ৰ'দ হৈ আছে নহয়, মানুহৰ যেতিয়া অসুখ বিসুখ হয়, মানুহে ঔষধ পাতি খাই হ'লেও মানুহে নিজকে ভাল কৰিবলৈ বা আত্মীয়জনক ভাল কৰিবলৈ বিচাৰে, কিন্তু বহুদিনৰ পৰা ঘৰত থকা এনেকুৱা বস্তুটো যেতিয়া বেয়া হৈ যায়, তেতিয়া কি হয়, আমি বস্তুটো দলি মাৰি দিবলৈ এৰুৱাই মানে পেলাই দিবলৈ বিচাৰোঁ। কিন্তু ইয়াকো যে ৰিপেয়াৰিং কৰি কিমান ধুনীয়া কৰি দিব পাৰি, আজি এজনে দেখুৱাই দিব। ঘৰৰ কাম বনত লাগি থাকোঁতে আজি আমাৰ ঘৰলৈ আলহী আহিলে, ছোৱালীজনী ভালকৈ চাওকচোন, অকণমান হ'লেও চিনি পাইছে দে, চুলিখিনি কাটি দিলে গতিকে চিনি নাপাব তোমাক। এইজনী হৈছে শিখামণি, আমি যে গৈছিলোঁ দীপক দিহিঙীয়াৰ ঘৰলৈ, দীপকৰ ভনীয়েক শিখামণি, মই যে পঢ়া শুনাৰ দায়িত্বটো লৈছোঁ বুলি কৈছিলোঁ। পৰীক্ষা দিয়া কেইখন কেনেকুৱা হ'ল? ভাল বেয়া মাজতে, তাই পৰীক্ষা এখন দিব নোৱাৰিলে, ঘৰত বহুত পানী, ইমানেই সিহঁতৰ সেইখিনিত পানী হয়, পানীৰ কাৰণেও বহুত সমস্যা, তথাপিও ইমান সমস্যাৰ মাজত তাই পঢ়িছে, পৰীক্ষা দিছে। আপোনালোকে মৰম আশীৰ্বাদ কৰিব, এইজন দেউতা আজি আমাৰ ঘৰ আহি ওলাইছে, হঠাতে আহি ওলাই দিলে মই তোক দেখি চক হৈ গৈছোঁ, বৰ ভাল লাগিলে পাই ছোৱালীজনী, অঁ ভালকৈ পঢ়িবা, ভালকৈ থাকিবা। তেওঁলোকে বেলেগ এঘৰ মানুহৰ ঘৰত থাকিব লগা হৈছে, পৰিয়ালৰ হয়, বেলেগ কোনোবা নহয়, ডাঙৰ পৰিয়াল, তেওঁলোকৰ ককাইদেউ হয় ন আপোনাৰ? ভাই হয়, আপোনালোক ডাঙৰ পৰিয়াল, পানী হোৱাৰ কাৰণে তাত আছে। আৰু এতিয়া আৰু এটা ভাল খবৰ আপোনালোকক দি দিওঁনে, মই ভিডিঅ' আকাৰে দেখুৱাবলৈ পালে বেছি সুখী হ'লোহেঁতেন, তথাপিও এই খবৰটো পালে আপোনালোকেও নিশ্চয়কৈ বহুত বেছি সুখী হ'ব। এতিয়া কৈ দিয়া দাদাৰ কথা, লাহে লাহে দাদা ভাল হৈছে আৰু খুলিব পৰা হৈছে, শিকলি খুলিব পৰা হৈছে, সেইটো ভাল খবৰ নহয়নে বাৰু? আপোনালোকেও নিশ্চয়কৈ সুখী হ'ব, এতিয়া বোলে ধুনীয়াকৈ কথা বাৰ্তা পাতিছে, সি চোলা নিপিন্ধিছিলে নহয়, এতিয়া চোলা পেণ্ট ধুনীয়াকৈ পিন্ধিছে, আকৌ ডাক্তৰৰ ওচৰলৈ চেকআপত যেতিয়া গৈছিলে খুব ধুনীয়াকৈ গাড়ীত নিজেই ধুনীয়াকৈ উঠি মেলি গৈছে, গতিকে এই খবৰটো আপোনালোকক দিবলৈ পাই মোৰ খুব বেছি ভাল লাগিছে। আৰু তোমালোকৰ দাদা খুব সোনকালে সুস্থ, ইমান মানুহে আশীৰ্বাদ কৰিছে, চোৱাচোন হ'ব দেই। আমাৰ বৌ ড্ৰেছটো দেখিছা নাই, কাঁহীবাতি ধুই আছিলে আকৌ, খুব পানী পৰে নহ'লে, সাহায্য বুলি নাভাবিব দেই, একদম মৰমৰ কিবা এটা দিবলৈ লৈছোঁ। আৰু এটা বস্তু তেওঁক দিব লগাই আছিলে, দিব লগাটো হৈছে কি, এদিন হঠাতে গাখীৰৰ টেকেলি এটা দি দিলে,
শিমৰুগুৰিলৈ গৈছিলোঁ, একো নকলেও নেমেলিলেও পটকে আঁতৰি গুচি গ'লগৈ। তাৰপাছতে মই তেতিয়াই ভাবি আছোঁ এই মানুহজনক যে মই পইচাটো দিব লাগিব দেই, সেই গাখীৰ টেকেলি পইচাটো দি যাওঁ। পাৰিছেনে? সেইজনক আমাৰ এখেতে একদম গছত তুলি দিছে, কঁঠাল বুলি লৈ যাওক, লৈ যাওক, লৈ যাওক কঁঠাল। আপোনালোকৰতো ভেটিটোত নাইয়ে চাগে একো এইবিলাক ন? এতিয়ালৈকে লাহে লাহে ৰুব, ৰুলে হ'বগৈ। পানীয়ে যদি মাৰি দিয়েনো ক'ত হ'ব আৰু? কি চিন্তা কৰি আছা? কিবা হাতখন এনেকুৱা এনেকুৱা কৰি কিবা মানে অকলে অকলে কথা পাতি আছা যে? সেইটোকে মানে এনেকে আঙুলিয়ে এনেকে এনেকে ৰুমটো মানে পুনাই আছা, মানে কেনে কি কৰিলে ভাল হ'ব আইডিয়াটো কৰি আছা? তেখেতে বোলে ৰুটি খায়, ৰুটি বনাবলৈ লৈছে আমাৰ মনুৱে শুকান ৰুটি। আলহী গ'ল, তেওঁলোক মানে ভাত খাবলৈ কৈছিলোঁ কিন্তু বোলে ভাত খায়ে আহিলে, ভাত খাই লগে লগে আহিলে, ভাত খোৱা নহয়। আৰু এইটো কয় বেম্বো চট বোলে, কিন্তু মই তেনেকৈ কৈ ভাল নাপাওঁ। গাহৰি আৰু খৰিচা বুলি কৈ দিলে বহুত বেছি ভাল লাগি যায়। মোৰো ৰুটি বনাই আছে, মোৰ এইফালে পানী গৰম হৈ গ'ল আৰু এতিয়া ইয়াতে এয়া মাংস দিম আৰু আলু অলপ কাটি থৈছোঁ। ইয়াত কিন্তু আলু নিদিয়ে, কিন্তু অপশ্যনেল, আপোনালোকে দিবও পাৰে নিদিবও পাৰে। আমাৰ মানে ল'ৰা ছোৱালীকেইটাই আলু নাই নি এনেকৈ বুলি ক'ব। সেই নিমখটো দিয়াচোন, ইয়াতে মই এতিয়া দি দিলোঁ ইয়াৰ মাংসখিনি। মাংসখিনি দিয়ে জলকীয়া বিচাৰি আহিলোঁ বাৰীলৈ। মনুক আজি কৈছোঁ সদায় খাবা নিজৰ পচন্দত আৰু পিন্ধিবা আনৰ পচন্দত। আমি সেইদিনাখন ছাগলী মাংস ৰান্ধোতে বহুকেইগৰাকীয়ে কমেণ্ট কৰিছে বোলে কি ভাল লাগিব এনেকুৱাকৈ, ছাগলী মাংসত লংডাল ইলাচি নিদিলে বোলে ছাগলী মাংস নিচিনা নালাগে, ভাল নালাগে। এতিয়া কথা হ'ল কি, আমাৰ ঘৰত মানে লংডাল ইলাচি এইকেইটা বস্তু যদি দি দিয়া হয় নহয় বহুত বেছি বেয়া পায়, সেইকাৰণে একেবাৰে উপায় নাই আমি নিদোৱেই। ইমানখিনি যেতিয়া বস্তু কিনিব পাৰিছোঁ, ছাগলী মাংসকণ যেতিয়া কিনিব পাৰিছোঁ, সেই লংডাল ইলাচি বাৰু পেকেটটো কিনিব নোৱাৰিম নি বাৰু। মই যেনেকৈ ৰান্ধিছিলোঁ ছাগলী মাংসখিনি অকণো গোন্ধ নোলালে, মই কৈছোঁ নহয় প্ৰেক্টিকেলটো মেইন হয়, প্ৰেক্টিকেল আমি খাই মেলি ক'লোঁ। তাৰপিছতে আকৌ তেওঁলোকে খোৱাৰ পাছত কমেণ্ট কৰিছে বোলে এনেকৈ ভাল নালাগে। এজনী যেনে তেনে মিলিলে এইকেইটা চোৱা, কৃষ্ণ ক'ত আছিলে? অঁ এইটো, অঁ সেই এটা এনেও নহ'লহেঁতেন বাৰু, আনিলোঁ ভালেই হ'ল। এতিয়া আমি সেইকাৰণে নিজৰ মতে ৰান্ধি খাম, আমি এনেকৈ ৰান্ধি খাওঁ। কেতিয়াবা কেতিয়াবাহে বইল ৰন্ধা হয় বাৰু, এনেই বৰ বেছিকৈ এনেকৈ ৰন্ধা নহয়েই। কথা কোৱাটো এটা কলা, কিছুমানে বহুত বেছি ভালকৈ কয়, তেওঁলোকক ভাল লাগে। এতিয়া ধৰক আমি কিবা এটা ৰান্ধিছোঁ, ইয়াত আমুকটো দিয়া হ'লেও ভাল লাগিলহেঁতেন, বা এনেকৈ দি চাবচোন বাইদেউ ভাল লাগে, এনেকৈ দি চাবচোন খুৰীমা ভাল লাগে, এইসকলে যে কয়, তেওঁলোকৰ কাৰণে মুঠেও কথাটো কোৱা নাই। সেইসকলক বৰ বহুত মৰম, বহুত বহুত ধন্যবাদ। কিন্তু কিছুমানৰ আচলতে কথা কোৱাৰ ধৰণটো হয়তো বেয়া হ'ব পাৰে, কিন্তু এটা কমেণ্ট হ'লে মানে আমি তেনেকৈ নাভাবোঁ। কিন্তু যিগৰাকীয়ে মোক এনেকৈ কমেণ্ট কৰিছিলে যে, সেইগৰাকীয়ে এতিয়াও কৰিয়ে আছে, মানে আহি পেলাই উৰি পুৰি পৰেহি আৰু যিকোনো কিবা এটা ভুল ধৰি পিনে তেখেত গুচি যায়। এয়া হৈছে আদা নহৰু, এতিয়া দি দিলোঁ আদা নহৰুখিনি। আহিছে হপা ছোৱালীজনী, কৃষ্ণ আলু আৰু জ্বলা এবাৰ দি দিলোঁ, মাংসখিনি অকণমান সিজিছেই আৰু পুৰা পানী শুকুৱাই দিম নহয়। আৰু ইয়াতেতো বেম্বো চট বুলি ক'লে কি মজা বস্তু এটা দিব লগা আছে, সেইখিনি উতলি উতলি আগেই সিজি লওঁ। টেষ্টি টেষ্টি মাংস ৰান্ধি আছোঁ দেই, পুৰা উতলি আছে। আৰু ইয়াতে এতিয়া এয়া খৰিচা দি দিওঁ, সেইখিনি সেইদিনা সেইখিনি ৰুকি পেলাই এখিনি আচাৰ বনালোঁ আৰু এইখিনি এনেকৈ থৈ দিছিলোঁ। টেষ্ট কৰি পেলাই চাই কিন্তু ক'ব লাগিব যে কেনেকুৱা হৈছে। ফাইনেলি এইটো বনাই মেলি হৈ গ'ল, সঁচাকৈ কৈছোঁ মাত্ৰ কেইটকামান খৰচ কৰি আপোনালোকে এনেকৈ বনাব পাৰিব দেই। নিজৰ ঘৰত যদি
এনেকুৱা ধৰণৰ কিবা শ্ব'কেছ আছে যিবিলাক আপোনালোকে ভাবিছে যে এই একদম পেলনীয়া হৈ গ'ল আৰু এইবিলাক বহুত বেয়া দেখিছে বুলি, যদি আপোনালোকে আমাৰ শ্ব'কেছটো এতিয়া ভাল দেখিছে তেতিয়াহ'লে এনেকৈ বনাব পাৰিব। সবফালে মই দেখুৱাই দিছোঁ, ইফালৰ ছাইডটো অৱশ্যে দেখুৱাব নোৱাৰিম কাৰণ সেইটো সোমোৱাই আনিলোৱে যে। এইটো চাওকচোন একদম নতুন নিচিনা লাগিছে, এইফালে ওপৰত চাওক। এইটো বাৰু কোনোবাই ক'বনে এতিয়া এইটো পুৰণা বুলি। চানমাইকাখনত লৈছিলে 900 টকা আৰু তাতে মেকিং চাৰ্জ যিটো সেইটো অকল সিমানখিনিতে এই পেলনীয়া শ্ব'কেছটো আকৌ একদম ধুনীয়া নতুন নিচিনা হৈ গ'ল। আমাৰ দেহা মানুহে দৈদকৰ লগত শুলে ইয়াৰ পৰা মাতিলেও নাযায়, তেওঁৰ লগতে অকণমান সময় শুই অকণমান খুটুক কৰিলে সাৰ পায়। মানুহজনক মই পইচা দিবলৈ গড্ৰেছটো অকণমানকৈ খুলিছিলোঁ, পুটুককৈ সাৰ পাই গ'ল। উঠিলেতো উঠিলে বাৰু, উঠি লৈ একদম ষ্টাইল কৰি দিব লাগে নহয়, হাঁহি দেখা। ষ্টাইল কৰিলা, কৰিলানে ষ্টাইল? অঁ ধুনু লাগিছে কিন্তু দেই, চকুযোৰ ধুনু লাগিছে। অঁ ভাল লাগিছে আকৌ, চুলিখিনিও ধুনীয়া লাগিছে। তুমি ডাঙৰ হৈ গৈছা নহয় দেহা। অঁ সেইটোকে কৈ আছোঁ আকৌ, কোনেও বুজি নাপায় দেই, তাই একো মানে কি কথা কয় তাইৰ বাক্যটো কোনেও বুজি নাপায়, কিন্তু কিবা এটা কয়। অঁ শুন, চুলি বেয়া হৈ যাব নহয় তেনেকৈ শুই দিলে। অঁ অঁ বুজিলোঁ আকৌ, কালি আমি যে ফুফু গৈছিলোঁ ন দেহা। অঁ দেহা, কালি আমি ফুফু গৈছিলোঁ ন। অঁ সেইটোৱে, তুমি চবকে চুম খাই দিয়াচোন, এনেকৈ খাই দিয়া। সেইটো কি কৰিছা আকৌ? খৰিচা মাংস বইল মাংসটো যে চবেই ভাল পায় ন, খাবৰ সময়ত আমাৰ অলপ মানুহ বেছি হৈ গ'ল আজি, আকৌ ৰান্ধিলোঁ মাংস। এইখিনি হৈছে খৰিচা দিয়া আৰু এইখিনি হৈছে অলপ গ্ৰেভিকে তেনেকৈ বনালোঁ। এতিয়া এয়া মুনুলৈ ভাত বাঢ়ি দিছোঁ আৰু ইয়াত দিছোঁ কণমানিলে। মুনু এইফালে খাই থাকিব আৰু মই কণমানিজনীক খুৱাই ল'ম। আমাৰ দেহা মানুহ, অঁ দেহা মানুহ এইফালে চাওঁ, কৃষ্ণ মজা আকৌ দিয়া, মজা। অঁ দেহা এইটো আৰু লাগিবনে, হৈ যাব, ধুনুকৈ খাই দিলে চব, অকণমানো নাইকিয়াকৈ মজাকৈ খাই দিলে, এনেকৈ খাই দিলে মনটোৱে ভাল লাগি যায়। আৰু এতিয়া মুনুমাই ক'ব দেই মই আজি কেনেকুৱা ৰান্ধিলোঁ। মজা বইল ৰান্ধিছিলে প্ৰথমতে বাঁহগাজৰ লগত, মানে শেষ হৈ গ'ল, আকৌ বেলেগকৈ ৰান্ধিবলগীয়া হ'ল। তাৰে অকণমান লৈছোঁ, মানে মায়ে দিছে আৰু, লৈছোঁ নহয় তেওঁ দিলে, আৰু বাঁহগাজৰ অকণমান, সেই বাঁহগাজখিনি খাই শেষ হ'ল অৱশ্যে। এতিয়া এইটো টেষ্ট কৰিছোঁ মই। অঁ টুক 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 টুক, অঁ কোৱা আকৌ, সেইখন উভতাই লৈছে। তুমি দৰৱ খাব লাগে নহয়, অঁ দেহা দৰৱ খাব লাগে। অঁ সেইফালে পিছল খাব, ইফালে পাৰা ইফালে। চেংডাঙৰ হোমিঅ'পেথিকৰ ঔষধ এই আৰম্ভ হৈছে আৰু আজিৰ পৰা খুৱাম, কালি এবাৰ খোৱা হ'ল, আজি খাব আৰু সোনকালে ভাল হ'ব বুলি ভাবিছোঁ। যে সেইটো কৈ পঠালে ডাক্তৰে যে তাইৰ ব্লাডত অকণমান কিবা ইনফেকশ্যনৰ কাৰণেহে এইটো হৈছে বুলি ক'লে, তেতিয়াৰ পৰা ঔষধ খুৱাইছোঁ, যিমান সোনকালে হয় ভাল হ'লে ভাল লাগিব। হয়নে দেহা, বাই বাই কৈ দিয়াচোন, বাই বাই কৈ দিয়া, ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ দেই, সকলো ভালে কুশলে থাকক।